So, hi guys, welcome to my YouTube channel Technical RKS আৰু আজি মানে এটা বেলেগ ভিডিও বনাই আছো নতুন ভিডিও সো এটো মানে অলপ বেলেগ মানে ধৰণৰ হ'ব একচুয়ালি এটা ৰুলৰ অথবা মানে এটা বিষয়ত মানে আলোচনা কৰাৰ দৰে ভিডিওটো হ'ব ইয়াৰ কোনো ধৰণৰ টেকনিক্যাল নাই অথবা মানে ব্লগ জানি একো নাই সো এতিয়া আপোনালোকে ভিডিওটো ভালদৰে চাই লওক কাৰণ বৰ্তমান মানে ভাৰতবৰ্ষত কেইটামান ৰুল আছে যেটো আপোনালোকে নিশ্চয় গম পায় যে ড্ৰোন বস্তু কি সো ড্ৰোন মানে বহুতৰ উৰাবলৈ আশা থাকে আৰু এই ড্ৰোনটো উৰাত মানে কেইটামান ৰুল আছে সো আপোনালোকে যদি ড্ৰোন এটা কিনিবলৈ গৈছে তেনেহলে এই ড্ৰোনটো বাই কৰাৰ আগতে মোৰ ভিডিওটো চাই লওক আৰু ভালদৰে জানি লওক কেনে ধৰণৰ ৰুল আৰু কি কৰিলে আপোনালোকে ড্ৰোন বিলাক উৰাব পাৰিব সো এতিয়া বলক আমি ভিডিওটো আৰম্ভ কৰো সো এটা আমি ভিডিওটো আৰম্ভ কৰো একচুয়ালি কথা হল যে ড্ৰোন আপোনালোকে নিশ্চয় জানে ড্ৰোন বস্তুটো কি আৰু ড্ৰোন মানে কেনেকুৱা প্ৰাইস সো এইবিলাক আপোনালোকে নিশ্চয় জানে বাট এই ড্ৰোন বিলাকৰ যেটো ৰুল আছে সো ৰুলটো আপোনালোকে নিশ্চয় নাজানে এই ড্ৰোন বিলাকৰ বহুত কেইটা মানে ৰুল আছে আৰু সেই ৰুলবোৰৰ ভিতৰত মানে সকলো ধৰণৰ ড্ৰোন আমাৰ ভাৰতবৰ্ষত মানে উৰাৰ কাৰণে এলাউ নাই এটা মানে ভাৰতৰ বাহিৰত চাব আপোনালোকে এনেকে মানে সকলে উৰাবলৈ পাৰি আছে ড্ৰোন বিলাক মানে উৰুৱাই আছে বাট আমাৰ ভাৰতবৰ্ষত সকলো ধৰণৰ ড্ৰোন উৰাৰ আগতে মানে পাৰমিশন ল'ব লাগে সো কি কৰিব লাগে আৰু কেনেদৰে আপোনালোকে ড্ৰোন বিলাক উৰুৱাব পাৰিব ভাৰতবৰ্ষত সো এই বিষয়ে মই ভিডিওটো বনাই আছো একচুয়ালি ড্ৰোন মানে বহুত ধৰণৰ আছে মানে ন্যানো ড্ৰোন আছে মিনি ড্ৰোন আছে লাৰ্জ ড্ৰোন আছে সো মানে বহুত ধৰণৰ ড্ৰোন আছে কিন্তু এই ড্ৰোন বিলাৰ ভিতৰত মানে আপোনালোকে সকলো ড্ৰোন ভাৰতবৰ্ষত উৰুৱাব নোৱাৰিব কিন্তু উৰাব পাৰিব বাট পাৰমিশন লাগিব মানে বহুত কিবা কিবি যেবিলাক মানে ফিল্ম ইন্ডাস্ট্ৰিত আপোনালোকে চাব পাৰে ফিল্ম ইন্ডাস্ট্ৰি ডাইৰেক্টৰ সকলে এনেকুৱা মানে ড্ৰোন থাকে হেবিলাক মানে ডাঙৰ ড্ৰোন থাকে সো হেবিলাকৰ হয়ত মানে ভিডিও বনায় কিন্তু সেই ড্ৰোন বিলাকৰ মানে পাৰমিশন লোৱা থাকে সো সেই কাৰণে তেওঁলোকে পাৰে বাট এনেকুৱা মানে আমাৰ ভাৰতত এনেকুৱাই মানে মানুহে ড্ৰোন উৰাব নোৱাৰিব কাৰণ এই বস্তু ইলিগেল হৈ আছে বৰ্তমান ভাৰতবৰ্ষত কিন্তু ভাৰতৰ বাহিৰত এটো লিগেল বাট ভাৰতৰ বাহিৰত এটো আপোনালোকে উৰাব পাৰিব কিন্তু ভাৰতবৰ্ষত এটো ইলিগেল কাৰণ ড্ৰোন এটা বস্তু কাৰণে ইলিগেল হোৱাৰ কাৰণ কি হেটো মানে সেই বস্তুটো মানে এটা বেলেগ ধৰণৰ আপোনালোকে নিশ্চয় গম পায় যে বস্তুটো হয় কি ইলিগেল কাম হ'ব পাৰে বাট ড্ৰোনটো যেটো যদি আপোনালোকে উৰুৱাব বিচাৰে তেনেহলে আমাৰ ভাৰতবৰ্ষত মাত্ৰ এটা ড্ৰোন হে পাৰমিশন নোহোৱাকৈ উৰুৱাব পাৰিব হেটো হৈছে ন্যানো ড্ৰোনটো মানে খুবেই মানে সৰু সো সেই কাৰণে সেই ন্যানো ড্ৰোনটোহে আপোনালোকে ভাৰতবৰ্ষত উৰুৱাব পাৰিব বাট ন্যানো ড্ৰোনটোত কেমেৰা কোৱালিটি অথবা মানে ব্যাটাৰি মানে চাৰ্জৰ সময় এটো মানে অলপ কম হ'ব পাৰে কেমেৰা কোৱালিটিটো ইমান ভাল নহব তাৰ পিছত ব্যাটাৰি কোৱালিটিটো ইমান ভাল নহব সো যদি আপোনালোকে মানে পাৰমিশন নোহোৱাকৈ যদি এনে ড্ৰোন উৰাবলৈ বিচাৰে তেনেহলে মাত্ৰ ন্যানো ড্ৰোন যেটো আছে সেই ড্ৰোনটোহে আপোনালোকে উৰুৱাব পাৰিব কিন্তু বাকি বেলেগ ড্ৰোন আপোনালোকে ভাৰতবৰ্ষত মানে পাৰমিশন নোহোৱাকৈ উৰুৱাব নোৱাৰিব এতিয়া যদি ন্যানো ড্ৰোনৰ বাহিৰে যদি বেলেগ ড্ৰোন বিলাক আপোনালোকে উৰুৱাবলৈ মানে বিচাৰে তেনেহলে প্ৰথমতে মানে যেটো হেৰি আছে ডিস্ট্ৰিক্ট যদি ধৰিলো মানে এখন ধৰিলো মানে এঠাইত মানে এতিয়া উৰাব কিন্তু সেই ঠাইখনৰ যেটো ডিসি আছে সো ডিসিৰ লগত মানে পাৰমিশনটো ল'ব লাগিব ডিসিৰ ওচৰত যোৱাৰ পিছত ডিসি সেই বস্তুটো মানে পাৰমিশন দিব আপোনাক যে ইমান সময়ৰ ভিতৰত মানে বস্তুটো উৰুৱাব পাৰিব পাৰমিশন দিব তাৰ পিছত আপুনি প্ৰথমতে উৰালে তাৰ পিছত যদি আপুনি আৰু এদিন যদি উৰাব বিচাৰে তেনেহলে উৰুৱাৰ আগতে মানে পুলিচ ষ্টেচনত যাব লাগিব তাত মানে পুলিচ ষ্টেচনত যাই সেই উৰুৱাবলৈ সময়খিনি পাৰমিশন লৈ আহিব লাগিব সো সেই কাৰণে বস্তুটো মানে পাৰমিশন ল'ব লাগে কিন্তু ন্যানো ড্ৰোন যেটো আছে ন্যানো ড্ৰোনটো আপোনালোকে ইচ্ছা এটো মানে পাৰমিশন নালাগে যেতিয়া ইচ্ছা তেতিয়া উৰাব পাৰিব কাৰণ বস্তুটো সৰু এটো মানে ইমান ইলিগেলৰ ভিতৰত নপৰে কাৰণ যেটো ডাঙৰ ড্ৰোন আছে সেই বস্তু ইলিগেলৰ ভিতৰত পৰে কাৰণ বস্তুটোৰ হয় বহুত মানে হেৰি হ'ব পাৰে এতিয়া ধৰিলো আৰু ড্ৰোন বিলাক কেনেকুৱা ঠাইত আপুনি উৰুৱাব নোৱাৰিব হেটো মই আজি কৈ দি আছো ড্ৰোন যদি আপুনি উৰুৱাব বিচাৰে তেনেহলে কেৱল এটা নিৰ্দিষ্ট ঠাইতহে উৰুৱাব পাৰিব য'ত মানে এটা মানে ডাঙৰ ফিল্ডৰ নিচিনা হ'ব লাগিব আৰু ফিল্ডত যেটো মানে ফিল্ড আছে তাৰ ফিল্ডৰ যেটো মালিক তাৰ পৰা আপুনি পাৰমিশনটো ল'ব লাগিব তাৰ পিছতহে তাত ড্ৰোন উৰুৱাব পাৰিব তাৰ পিছত দ্বিতীয় হটো হৈছে মানে এয়াৰপৰ্টৰ আশে-পাশে ড্ৰোন উৰুৱাব নোৱাৰিব দ্বিতীয় হৈছে মন্দিৰ অথবা মানে ডাঙৰ কিবা মছজিদ কিবা কিবি সো এইবোৰৰ সন্মুখত আপোনালোকে ড্ৰোন উৰুৱাব নোৱাৰিব
তাৰপিছত টাউনত ড্ৰোন উৰুৱাব নোৱাৰিব। চ' এনেকুৱা মানে কিছুমান হেৰি আছে, ৰুল আছে, সেইবিলাকত মানে ঠাইত আপোনালোকে ড্ৰোনটো উৰুৱাব নোৱাৰিব। চ' এনেকুৱা ঠাইত আপোনালোকে যদি ড্ৰোন যদি আছে তেনেহ'লে এনেকুৱা ঠাইত ড্ৰোন নুৰাব, কাৰণ যদি এনেকুৱা ঠাইত আপোনালোকে ড্ৰোন উৰায় তেনেহ'লে আপোনাৰ মানে কেছ হ'ব পাৰে। চ' কিজানি এটা ড্ৰোনৰ কাৰণে মানে যাব লাগে, কিন্তু এনেকুৱা ঠাইত আপোনালোকে ড্ৰোনটো নুৰাব। যদি আপোনালোকে ড্ৰোন উৰাবলৈ ইচ্ছা আছে তেনেহ'লে এটা নিৰ্দিষ্ট ঠাইত আৰু ইমান ওপৰলৈ নহয়, মানে এনেই অলপ মানে ট্ৰাই কৰি চাওক। আৰু যদি আপোনালোকে মানে বেলেগ এটা ডাঙৰ ড্ৰোন আছে যিটো মানে পাৰ্মিশ্যন লোৱা হৈছে, সকলো হৈছে, চ' তেনেকুৱা ড্ৰোন আপোনালোকে উৰাব পাৰিব। এতিয়া মানে কথা হ'ল যে যদি আপোনালোকে নেনো ড্ৰোনৰ বাহিৰে বেলেগ ড্ৰোন কিনে তেনেহ'লে বস্তুটোত কি কৰিব লাগিব, সেইটো হ'ল ড্ৰোনবিলাকৰো এটা যেনেকুৱা মানে গাড়ীৰ যেনেকুৱা লাইচেঞ্চ থাকে অথবা কিবা কিবি লাইচেঞ্চ থাকে, ছেম মানে ড্ৰোনৰো লাইচেঞ্চ বনাব লাগিব। মানে লাইচেঞ্চ বনাব লাগিব, যদি লাইচেঞ্চ নহয় তেনেহ'লে ড্ৰোন আপোনালোকে উৰুৱাব নোৱাৰিব। চ' ড্ৰোনটো কিনাৰ পিছত প্ৰথমতে লাইচেঞ্চটো বনাব লাগিব, তাৰপিছতহে ড্ৰোনটো উৰুৱাব পাৰিব। আৰু ড্ৰোন যদি কিনে তেনেহ'লে কেৱল ভাৰতবৰ্ষত যিবিলাক ড্ৰোন আছে, ইণ্ডিয়াৰ ড্ৰোনবিলাকহে কিনিব পাৰিব। যদি ড্ৰোনবিলাক বাহিৰৰ পৰা আহে অথবা ধৰি লওক অনলাইনত আপুনি অৰ্ডাৰ দিলে, চ' সেই বস্তুটো বাহিৰৰ পৰা আহিব, কিন্তু বাহিৰৰ পৰা আহিলেও সেই বস্তুটো ইণ্ডিয়াত সোমাবলৈ নিদিয়ে। যিটো এয়াৰপৰ্টত মানে বস্তুটো যিটো চেকিং কৰা হয়, চ' সেই চেকিঙত যদি ধৰা পৰে যে এইটো মানে ড্ৰোন লৈ অহা হৈছে বাহিৰৰ পৰা, তেনেহ'লে আপোনাৰ ড্ৰোনটো তাত মানে ব্লক কৰি দিব, সেইটো মানে আপুনি আৰু নাপাব। তাৰপৰা ঘূৰাই লৈ যাব পাৰিব, বাট ভাৰতবৰ্ষৰ ভিতৰত এলাও নহ'ব। চ' যদি আপোনালোকে বাহিৰৰ পৰা ড্ৰোন কিনিবলৈ ইচ্ছা কৰিছে তেনেহ'লে এনেকুৱা কাম নকৰিব, বাহিৰৰ পৰা ড্ৰোনবিলাক নিকিনিব। আৰু যদি ভাৰতবৰ্ষত ড্ৰোন উৰাবলৈ বিচাৰিছে তেনেহ'লে ভাৰতবৰ্ষৰ ড্ৰোনহে ইউজ কৰিব। তাৰপিছত ইয়াৰ বাহিৰে যদি পাৰ্মিশ্যন নোহোৱাকৈ ড্ৰোন উৰাব বিচাৰে তেনেহ'লে মাত্ৰ নেনো ড্ৰোন যিটো আছে সেই নেনো ড্ৰোনটোহে আপোনালোকে উৰুৱাব পাৰিব। আৰু মানে কথা হ'ল যদি বেলেগ ড্ৰোনবিলাক উৰুৱাব বিচাৰে, যদি ডাঙৰ ড্ৰোনবিলাক উৰুৱাব বিচাৰে তেনেহ'লে পাৰ্মিশ্যন ল'ব লাগিব, আৰু পাৰ্মিশ্যন লোৱাৰ পিছত সেই ড্ৰোনটো উৰুৱাৰ আগতে পুলিচ ষ্টেচনত গৈ পাৰ্মিশ্যনটো লৈ আহিব লাগিব, আৰু সময় তেওঁলোকে নিৰ্ধাৰণ কৰি দিব যে ইমান সময়ৰ ভিতৰত তুমি এইটো উৰুৱাব পাৰিবা। চ' নিশ্চয় ভিডিঅ'টো গম পাইছে ভালদৰে। একচুৱেলি ড্ৰোন বস্তুটো কি অলপ মানে ইণ্টাৰেষ্টিঙৰ বস্তুৱেই, আৰু ড্ৰোনটোৰ হয় মানে বহুত মানে ভাল হেৰি কৰিব পাৰে, শ্বুটিং অথবা কিবা কিবিত হেল্প হ'ব পাৰে। চ' ড্ৰোন বস্তুটো ভালে লাগে, মোৰো ভালে লাগে। চ' যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে ড্ৰোন ইউজ কৰক, বাট নেনো ড্ৰোনটো ইউজ কৰিব, আৰু ভাৰতবৰ্ষৰ ড্ৰোনহে ইউজ কৰিব। ইয়াৰ বাহিৰত ড্ৰোনবিলাক আপোনালোকে ইউজ নকৰিব, এইটো আমাৰ মানে ভাৰতবাসীৰ কাৰণে এটা ইলিগেল কাম। চ' নিশ্চয় ভিডিঅ'টো আপোনালোকে বুজি পাইছে ভালদৰে। চ' আশা কৰোঁ বুজি পাইছে আৰু বুজাবলৈ চেষ্টা কৰিম। চ' ভিডিঅ'টো আজি মানে শেষ কৰিম। চ' থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ', বাই বাই গাইছ। আৰু যদি একচুৱেলি কথা হ'ল যদি ভিডিঅ'টো ভাল লাগে, অলপো যদি ভাল লাগে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব, আৰু যদি কিবা কথা থাকে তেনেহ'লে কমেণ্ট বক্সত জনাই দিব। ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, বেল আইকনটো দবাই দিব, আৰু নতুন লেটেষ্ট ভিডিঅ'বিলাক আপোনালোকে চাব পাৰিব বেল আইকনটো দবাই দিব। চ' থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ', বাই বাই গাইছ। থেংক ইউ, আকৌ নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই।